Hey guys, I'm Rimbi Sharma and welcome back to my YouTube channel. If you are new in my channel, please subscribe my channel and like, share the videos. Okay, and today I am explaining about the plant. The name of the plant is Chaina Plam. As like Erica palm. That's why I am explaining about the plant today. And this plant is found in China, Japan, and nowadays the plant found worldwide because of the beauty of the plant. The plant is so beautiful and green. That's why all the gardenists need the plant, and that's why all worldwide in everywhere the plant is found. In our home I also buy a plant because this season is for the plant. First of all, you collect a plant from nursery, then the maximum height of the plant is 10 feet. That's why we need a large pot for the plant. It's not direct a indoor plant because indirect sunlight to yaar karone zoruri hoy. That's why sunlight is also important for the plant, and time to time watering is also important. That's why time to time watering koribo lagibo for the plant. And jetia mati dukhor olop dry hobo tetia apuni spray kori dibo pani jehetu গ্ৰোথ হৈ আছে বৰ্তমান সময়ত উইন্টাৰ সিজনত যেটো ষ্টপ হয় এটো গৰমৰ দিন হয় সেইকাৰণে ইয়াত পানী টাইম স্প্ৰে কৰিব যদিহে মাটিটো আপুনি ড্ৰাই হোৱা যেন পায় বেছি ড্ৰাই হ'ব নিদিব যদি বেছিকে ড্ৰাই হয় তেতিয়া হলে প্লান্টটো ব্ৰাউন কালাৰ হ'ব পাতবিলাক ব্ৰাউন কালাৰ হলে গছটো বেয়া হৈ যাব আৰু বেছি ওয়াটাৰিং কৰি থাকিলে শিপাবোৰ বেয়া হৈ যাব ড্যামেজ হৈ যাব 4 hours sunlightত ৰাখিব লাগিব যাতে প্লান্টটো গ্ৰো কৰিব পাৰে কিন্তু ঠাণ্ডা দিনত ইন উইন্টাৰ সিজন দা গ্ৰোথ ইজ ষ্টপ উইন্টাৰ সিজনত বেছি গ্ৰো নহয় আৰু যিমান পাৰে সিমান গৰম দিনতে এই প্লান্টটো গ্ৰো কৰে হেহে বৰ্তমান সময় যেহেতু গৰমৰ দিন সেইকাৰণে এই সময়খিনি আপোনালোকে এই চাইনা প্লামটো লগাব পাৰে The plant is so beautiful. যেনে ময়ূৰৰ পাখি কেইখন মেলি দিলে ধুনীয়া দেখি ঠিক তেনেদৰে এই প্লান্টছটোৰ লিভছবোৰ ৰাউণ্ড শেপেড আৰু ওপৰৰ ফালে জোঙা আকৃতিৰ হয় যাৰ ফলত এই প্লান্টছটো দেখিবলৈ বহুত ধুনীয়া হয় আৰু ডাঙৰ হ'লে আৰু ধুনীয়া হয় আৰু বহুত ঠাই আগুৰি থাকে যেহেতু হেহে এই প্লান্টছবিধ আপোনালোকে ঘৰৰ বাৰান্দাত ৰাখিব পাৰে কিন্তু ঘৰৰ ভিতৰত ৰাখিলে অলপ প্ৰব্লেম হ'ব যেহেতু যদি ৰাখেও আপোনালোকে ইনডাইৰেক্ট সানলাইট পৰা ঠাই হ'ব লাগিব তেতিয়াহ'লে প্লান্টছটো সুন্দৰকৈ গ্ৰ' কৰিব পাৰিব সো এই প্লান্ট বিধত লগাতকৈ বেছি পানীও দিব নালাগে এনেদৰে আপোনালোকে যদি ইনডাইৰেক্ট সানলাইটৰ ছায়া ঠাইত ৰাখিব কম পানী দিব এনেদৰে ৰাখিলে প্লান্টছটো বহুত ধুনীয়াকৈ গ্ৰ' কৰিব এনেদৰে এইটো এটা ইনডোৰ প্লান্ট বুলিও ক'ব পাৰি য'ত ইনডোৰ ভিতৰতো ৰাখিব পাৰে যদি ইয়াত ইনডাইৰেক্ট সানলাইট পাব লাগিব তেতিয়াহ'লে এই প্লান্টছবিধ বহুত ধুনীয়াকৈ গ্ৰ' কৰিব আৰু পাতবোৰ বহুত দিনলৈকে থাকে 6 মাহ পৰ্যন্ত থাকে পাতবোৰ বেয়া নহয় হেহে আৰু আপুনি যদি বহুত দিনলৈকে পানী নিদিয়ে তেতিয়াও কিন্তু এই প্লান্টছটো বেয়া হোৱাৰ চান্স থাকে আৰু হেহে মাজে সময়ে আপুনি চাই থাকিব স্প্ৰে কৰি থাকিব পানীৰে পাতবিলাক লিভছবিলাক ধুনীয়াকৈ স্প্ৰে কৰি থাকিব পানীৰে এনেদৰে এই প্লান্টছটো গ্ৰ' কৰিব আৰু ধুনীয়া দেখা হ'ব এটা সময় বহুত ডাঙৰ হৈ যায় এইটো মই বাই কৰি আনিছোঁ কিন্তু এইটো মই যত্ন কৰি ৰাখিলে এটা সময় বহুত ডাঙৰ প্লান্ট হৈ থাকিব সব প্লান্টবিধ মই কেনেদৰে ৰাখিছোঁ আপোনালোকক অলপ দেখুৱাই দিছোঁ সো যদিহে আপোনালোকৰ এই প্লান্টটো ভাল লাগিছে আপোনালোকে শীঘ্ৰেই যাওক নাৰ্চাৰীত আৰু জলদি কিনি লৈ আহি আপোনাৰ ঘৰত ৰাখিব পাৰে কিয়নো এই সময়ছোৱাতে গৰম দিনতে এই প্লান্টটো ভালকৈ গ্ৰ' হয় আৰু ডাঙৰ হয় অতি সোনকালে কিন্তু গৰম দিনত ঠাণ্ডাৰ দিনত আকৌ শ্ল' হয় ন গ্ৰ'থটো সেইকাৰণে এই সময়তে আপোনালোকে জলদি আনক আৰু বেছি পইচাও নলগাইছে মই মাত্ৰ 60 টকাত আনিছোঁ আপোনালোকৰ কম দামত আনিব পাৰে সেয়েহে আপোনালোকক কৈছোঁ সোনকালে প্লান্টটো আনক আৰু আনি আপোনাৰ ঘৰটো সজাই তোলক যেহেতু গৰম দিনত সোনকালে গ্ৰোথ হয় সেইকাৰণে কৈছোঁ আৰু যদি আপোনালোকে এই ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে যদি আপোনালোকে কিবা অলপ কথা জানিব পাৰিছে প্লান্টছৰ বিষয়ে তেতিয়াহ'লে এই ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই গাইজ শীঘ্ৰে ছাবস্ক্ৰাইব কৰি দিব and thanks for watching guys thank you so much